নমস্কাৰ টাইম ফৰ আসাম নামৰ চেনেলটোৰ জৰিয়তে মই আশিক আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। এই মুহূৰ্তত আহি পৰিছে আপোনালোকৰ বাবে আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক আৰু এটা শ্বেয়াৰ কৰি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল আজিৰ খবৰকেইটা আৰম্ভ কৰক। ৰিচাৰ্জ সন্দৰ্ভত কংগ্ৰেছৰ সংবাদমেল। হয় বন্ধু বান্ধৱীসকল, মোবাইল ৰিচাৰ্জ বৃদ্ধিৰ সন্দৰ্ভত এইবাৰ কংগ্ৰেছে সংবাদমেল সম্বোধন কৰিছে। মোদী চৰকাৰে দেশবাসীৰ মূৰত ৩৫,০০০ কোটি টকাৰ অতিৰিক্ত বোজা দিছে। ১০৯ কোটি মোবাইল ব্যৱহাৰকাৰীক মোদী চৰকাৰে এবাৰ সুধিছেনে? এইদৰে এইবাৰ প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছে। ২৭ জুন তাৰিখে জিঅ'ই ১২% পৰিৱৰ্তে ২৭% দাম বৃদ্ধি কৰিলে। ২৮ জুনত এয়াৰটেলেও ১১% পৰিৱৰ্তে ১% দাম বৃদ্ধি কৰিলে। ২৯ জুনত ভোডাফোনে আইডিয়াই ১০% পৰিৱৰ্তে ২৬% বৃদ্ধি কৰিলে দাম। দেশত ৰিলায়েন্স জিঅ'ৰ ৪৮ কোটি গ্ৰাহক আছে। একেদৰে দেশৰ ৩৯ কোটি গ্ৰাহক ব্যৱহাৰ কৰে এয়াৰটেল চিম। লগতে ২২ কোটি ৩৭ লাখ গ্ৰাহক আছে ভোডাফোন আইডিয়াৰ। প্ৰতি মাহে মোবাইল কোম্পানীসমূহে ১৫২.৫৫ কোটি টকা উপাৰ্জন কৰে। তিনিটা কোম্পানীয়ে আলোচনা কৰি ৭২ ঘণ্টাৰ মাজতে দাম বৃদ্ধি কৰিলে, যাৰ বাবে দেশৰ কোটি কোটি লোকে এতিয়া অধিক দাম ভৰিবলগীয়া হৈছে। মোবাইল ৰিচাৰ্জ বৃদ্ধি সন্দৰ্ভত কংগ্ৰেছৰ সংবাদমেল। মোদী চৰকাৰ দেশবাসীৰ মূৰত ৩৫,০০০ কোটি অতিৰিক্ত বোজা দিছে। ১০৯ কোটি মোবাইল ব্যৱহাৰকাৰী মোদী চৰকাৰে এবাৰ সুধিছেনে বুলি প্ৰশ্ন উত্থাপন কৰিছে এইবাৰ কংগ্ৰেছে। লগতে আজিৰ পৰৱৰ্তী খবৰ, ধুবুৰীৰ জনতাৰ ৰথত সাংসদ ৰকিবুল হুছেইন। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং নিউজ। ধুবুৰীৰ জনতাৰ ৰথত পৰিছে এইবাৰ সাংসদ ৰকিবুল হুছেইনে। নাও লৈ বানত ফুৰিবলৈ অহাৰ অভিযোগ ৰকিবুলৰ বিৰুদ্ধে। ১০ লাখ ভোটত জয়ী হৈও জনতাৰ প্ৰশ্নৰ সন্মুখীন এইবাৰ ৰকিবুল হুছেইন। বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ গৈ ৰাইজৰ সাক্ষাৎ নকৰাৰ অভিযোগ। বানত ক্ষতিগ্ৰস্ত ফকীৰগঞ্জ জনতাই দেখালে MP MLAৰ বিৰুদ্ধে ক্ষোভ। মাত্ৰ এটা স্থান পৰিদৰ্শন কৰিয়েই নাৱেৰে উভতি যোৱাৰ অভিযোগ ৰকিবুল হুছেইনৰ বিৰুদ্ধে। ৰাইজৰ অভিযোগ, ক্ষতিগ্ৰস্ত খবৰ নোলোৱাকৈ এনে ঘূৰি কি হ'ব? এইদৰে এইবাৰ প্ৰশ্ন উত্থাপন কৰিছে ৰাইজে। নৱনিৰ্বাচিত সাংসদ ৰকিবুলৰ বিৰুদ্ধে বানপীড়িত ৰাইজে উজাৰিলে ক্ষোভ। ধুবুৰীত জনতাৰ ৰথত পৰিছে এইবাৰ সাংসদ ৰকিবুল হুছেইনে। লগতে আজিৰ পৰৱৰ্তী খবৰ, আৰম্ভ হল শোষণৰ ৰাজনীতি। পৰাজিত হোৱাৰ পতক তুলিলে এইবাৰ বিজেপিয়ে। তাৎক্ষণিকভাৱে ১২ জিলাৰ উপায়ুক্তক বদলি চৰকাৰৰ। বদলি কৰা ১২ জিলাত বিজেপিয়ে শোচনীয়ভাৱে পৰাজিত হৈ আৰু ফলাফলৰ ২ মাহৰ পাছতে একশ্যন আৰম্ভ বিজেপিৰ। পৰাজিত জিলাসমূহত বিশেষ টাস্ক ফৰ্চ গঠন কৰিছিল বিজেপিয়ে। পৰাজয়ৰ প্ৰকৃত কাৰণ প্ৰতিবেদন আকাৰত বিচাৰিছিল চৰকাৰে। টাস্ক ফৰ্চৰ প্ৰতিবেদনত আহিছিল ভয়ংকৰ তথ্য। পৰাজয়ৰ ৪টা কাৰণ দাঙি ধৰিছিল বিশেষ টাস্ক ফৰ্চে। প্ৰতিবেদন অনুসৰি একাংশ চৰকাৰী কৰ্মচাৰীয়ে ভোট দিয়া নাছিল বিজেপিক। চৰকাৰী কৰ্মচাৰী ভোটৰ বাবে পৰাস্ত হৈছিল বিজেপিয়ে। সংবিধান সলনি কৰি দিয়াৰ প্ৰচাৰ চলিছিল চৰকাৰী কৰ্মচাৰীৰ মাজত। সেইবাবেই চৰকাৰী কৰ্মচাৰীক এক প্ৰকাৰ পতক তুলিলে বিজেপিয়ে। উত্তৰ প্ৰদেশৰ চৰকাৰে গ্ৰহণ কৰিছে এই একশ্যন। উত্তৰ প্ৰদেশত মাত্ৰ ৩৩খন আসনতহে জয় হৈছিল বিজেপি, যাৰ বাবে দলীয় খবৰ বলি হৈছিল যোগী চৰকাৰে। আৰম্ভ হল শোষণৰ ৰাজনীতি। লগতে আজিৰ শেষৰটো গুৰুত্বপূৰ্ণ খবৰ, স্মাৰ্ট চিটিৰ নলাত পৰি ২৪ ঘণ্টা ধৰি নিখোজ অবিনাশ। মহানগৰীৰ নৰক সদৃশ পথত অবিনাশক বিচাৰি ভাগৰি পৰিলেও থমকি ৰোৱা নাই দুৰ্ভগীয়া পিতৃ। বৃহস্পতিবাৰে নিশা মুষলধাৰ বৰষুণৰ মাজতে মহানগৰীত সংঘটিত হৈছিল এক শোকাবহ ঘটনা। ডবা পিটা বৰষুণৰ মাজতে জেঠীনগৰত নলাত উটি যায় এটি ৮ বছৰীয়া শিশু। জেঠীনগৰৰ গণেশ মন্দিৰৰ সমীপত সংঘটিত হৈছিল এই ঘটনা। স্কুটিৰ পৰা নলাত পৰি উটি যায় অবিনাশ চৰকাৰ নামৰ শিশুটি। কালি নিশাৰ পৰা SDRF আৰু আৰক্ষী শিশুটিক উদ্ধাৰৰ বাবে অভিযান চলাই আছে যদিও এই পৰ্যন্ত শিশুটিৰ কোনো সন্ধান উলিয়াব পৰা নাই। ইতিমধ্যে নলাৰ ঢাকন ভাঙি চলাই থকা হৈছে উদ্ধাৰ অভিযান। অভিযানস্থলীত বিয়লি উপস্থিত হয় মেয়ৰ মৃগেন শৰণীয়া। এইবাৰ ছুইপাৰ চাকৰ মেচিনৰ সহায়ত নলাৰ পানী হেঁচি উদ্ধাৰ অভিযান চলাব বুলি জানিব পৰা গৈছে। কিন্তু শেহতীয়া খবৰ অনুসৰি মহানগৰীত অভাৱনীয় যান জঁটৰ বাবে কিছু সময় পূৰ্বে গৈ
অভিযানস্থলীত উপস্থিত হৈছে 4খন ছুইপাৰ